Hello children, good morning everyone. How are you all? Joabra class ot ami ki hikisilu. Ami paper plate e watermelon bonabole hikisilu. Hoy ne tumaluke bhal palane kori? Thik ase. Ebar ami ki hikim jana? Ebar ami hikim domestic animal lor eta activity. To children, aha, eti ami eta activity koru. Activity to karane amak lagibo ekhon A4 size or paper aru blue aru ea color aru ekhon paper plate aru lagibo tumar ketor eta cutout piece e cutout to tumalukok parents e koi dibo tumaluke nije tokoi eti ami domestic animal or activity koli মানকে ডোমেস্টিক অ্যানিমেল চিনি পোৱা নহয় কি কি আছে কাউ ডগ কেট গড হয়নে এতিয়া আমি কিহৰ এক্টিভিটি কৰিম ডোমেস্টিক অ্যানিমেল কেটৰ এক্টিভিটি কৰিম এয়া চোৱা মই পেপাৰ প্লেটত কেনেকে কালাৰ মিক্সিং কৰি ৰাখিছো তোমালোকেও কৰি ল'বা তাৰ পিছত তোমালোকে ইয়াক তোমালোকৰ হেণ্ডখন দি এনেকে ইয়াত ডুবাই দিবা এনেকে ডুবাই দিবা দেখিছা মই কেনেকে কৈছো তোমালোকেও তেনেকে কৰিবা আমি এই A4 সাইজৰ পেপাৰখনক এনেকে এনেকে প্রেস কৰিবা রাফলি প্রেস কৰিবা জোৰত কৰিবা যাতে আমাৰ গুটে গিতা ফিংগাৰৰ শেপটো হৈ যায় এনেকে হাতটো লৈ আহিবা তাৰ পিছত তোমালোকে এটো শুকাবলে দিবা আৰু হাতটো ধুনিয়াকে ওয়াশ কৰিবা হ্যান্ড ওয়াশ কৰিবা সাফাকে কৰিবা পেপাৰখন যেতিয়া শুকাই যাব তোমাৰ ফিংগাৰপ্ৰিণ্টটো যেতিয়া শুকাই যাব তেতিয়া তুমি কি কৰিবা তোমালোকে এনেকে পেপাৰখন উল্টাই দিবা আৰু এই কেটৰ কাটআউটটো আনি ইয়াত এনেকে গ্লু লগাই লগাই দিবা এনেদৰে গ্লু লগাই এইটো এনেকে আনি ইয়াত পেষ্ট কৰি দিবা পেষ্ট এনেকে কৰি দিবা কেতে কি খাই ভাল পায় কে লাইক টু ই ড্ৰিংক মিল্ক হয়নে আৰু কি খাই ভাল পায় ফিছ খাই ভাল পায় কেতে কেনেকে চাউণ্ড কৰে মিয়াও মিয়াও এনেকে নহয়নে হয় এয়া চোৱা আমাৰ ডমেষ্টিক এনিমেল কেটৰ আমি এক্টিভিটিটো কৰি দিলোঁ এয়া কেটৰ লেগ এইকেইটা লেগ আৰু এইটো কেটৰ এয়া টেইল ধুনীয়া লাগিছে নাই তোমালোকেও কৰিবা দেই এনেকে কৰি তোমালোকে ঘৰত এখন ষ্টিক ফাইলৰ ভিতৰত এই পেষ্টটো ভৰাই থৈ দিবা থেংক ইউ